দেশ তোৰ যায় যায় জাতিটো যায় যায় দেশ তোৰ যায় যায় জাতিটো যায় যায় ককাই ঐ মই হ'লে ওলালো ককাই ঐ মই হ'লে ওলালো অ নয়ে হলালে উঠি সাগৰলে বব মোক এৰিলেও তুমি স্মৃতি থাকি যাব বন্ধু পাহৰি নাযাবা দেই বন্ধু পাহৰি নাযাবা দেই হাবি বন পচলা নবৌৱাই দোকানৰ মচলা নবৌৱাই দোকানৰ মচলা ঐ ঘৰৰ সমস্যাত সোমাই পৰিলোঁ বিয়াৰ কথা পাহৰি থাকিলোঁ ঘৰৰ সমস্যাত সোমাই পৰিলোঁ বিয়াৰ কথা পাহৰি থাকিলোঁ মদ খাই পগলা ভাঙৰে ভঙুৱা সাজৰে বলিয়া হ'লোঁ নমস্কাৰ মোৰ নাম অৰ্জুন মৰাণ মই ৰাজীৱ শদিয়া খুব ভাল লাগে আৰু তেখেত আমাৰ মাজত নাই আজি খুব দুখজনৰ বিষয় মনত খুব দুখো লাগিছে তেখেত আমাৰ মাজত নাই আৰু তেখেতক ইয়াৰ পৰা মই শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু তেখেতৰ আত্মাই যেন শান্তি পায় আৰু ভালে থাকে মই ভগৱানৰ ওচৰত তাৰে কামনা কৰিছোঁ আৰু মই তেখেতৰে এটি গীত অকণমান গাবলৈ চেষ্টা কৰিছোঁ তেজত উঠিছে পীৰ পীৰণি ৰক্ত স্নানৰ মন জাতিৰ পিঠিত মৰণ সংকট অন্ধ জনগণ তেজত উঠিছে পীৰ পীৰণি ৰক্ত স্নানৰ মন জাতিৰ পিঠিত মৰণ সংকট অন্ধ জনগণ হেৰ কাণপুৰে গছকিছে ৰংপুৰ বানপুৰ চেপি খালে অসমীয়াৰ মন অন্ধ সেনাৰে কিৰণ জিকিবি হেমেকি উঠিছে ক্ষণ অন্ধ সেনাৰে কিৰণ জিকিবি হেমেকি উঠিছে ক্ষণ তেজত উঠিছে পীৰ পীৰণি ৰক্ত স্নানৰ মন জাতিৰ পিঠিত মৰণ সংকট অন্ধ জনগণ তেজত উঠিছে পীৰ পীৰণি ৰক্ত স্নানৰ মন জাতিৰ পিঠিত মৰণ সংকট অন্ধ জনগণ জাতিৰ পিঠিত মৰণ সংকট অন্ধ জনগণ বৰ ঘৰত সোমালে বিদেশী বঙালী ৰজা বহতীয়া হ'ল অধিকাৰ স্বাভিমান ভাষা মোৰ অভিমান বনিয়াৰ হাতলে গ'ল বৰ ঘৰত সোমালে বিদেশী বঙালী ৰজা বহতীয়া হ'ল অধিকাৰ স্বাভিমান ভাষা মোৰ অভিমান বনিয়াৰ হাতলে গ'ল জাতি এলেহুৱা ৰজা মোৰ বহুৱা নেতা মোৰ আবেগৰ দালাল আইক বেছি খালে বহু কথা গালে বিপদৰ সময়ত সকলো পলাল বিপদৰ সময়ত সকলো পলাল বৰ ঘৰত সোমালে বিদেশী বঙালী ৰজা বহতীয়া হ'ল অধিকাৰ স্বাভিমান ভাষা মোৰ অভিমান বনিয়াৰ হাতলে গ'ল বন্ধু পাহৰি নাযাবা দেই বন্ধু পাহৰি নাযাবা দেই জীৱন নাটৰ ভাওলৈ উমলা স্মৃতি ৰাখিবা দেই স্মৃতি ৰাখিবা দেই বন্ধু পাহৰি নাযাবা দেই জীৱন নাটৰ ভাওলৈ উমলা স্মৃতি ৰাখিবা দেই স্মৃতি ৰাখিবা দেই
বন্ধু পাহৰি নাযাবা দেই অ ককাই তই সাৰ পাইছনে নাই অ ককাই তই গম পাইছনে নাই দেশ তোৰ যাই যাই জাতিটো যাই যাই দেশ তোৰ যাই যাই জাতিটো যাই যাই ককাই ঐ মই হ'লে ওলালো ককাই ঐ মই হ'লে ওলালো অ ককাই তই সাৰ পাইছনে নাই অ ককাই তই গম পাইছনে নাই দেশ তোৰ যাই যাই জাতিটো যাই যাই দেশ তোৰ যাই যাই জাতিটো যাই যাই ককাই ঐ মই হ'লে ওলালো ককাই ঐ মই হ'লে ওলালো নাঙলৰ শিৰলোত কিনো ধান সিঁচিলি দুহাতেৰে আজুৰি কিনো ধন ঘটিলি কাকতি কৰি মেখা অ কাকতি কৰি মেখা তোৰ দেখোন একোৱে নাই তোৰ দেখোন একোৱে নাই দেশ তোৰ যাই যাই জাতিটো যাই যাই দেশ তোৰ যাই যাই জাতিটো যাই যাই ককাই ঐ মই হ'লে ওলালো ককাই ঐ মই হ'লে ওলালো ককাই ঐ মই হ'লে ওলালো হাবি বন পচলা নবৌৱাই দোকানৰ মচলা নবৌৱাই দোকানৰ মচলা হওঁ বুলি হোৱা নাই নবৌৱাই মই এডাং বৰলা নবৌৱাই মই এডাং বৰলা ঐ বিয়াৰ ঐ ঘৰৰ সমস্যাত সোমাই পৰিলোঁ বিয়াৰ কথা পাহৰি থাকিলোঁ ঘৰৰ সমস্যাত সোমাই পৰিলোঁ বিয়াৰ কথা পাহৰি থাকিলোঁ মদ খাই পগলা ভাঙৰে ভঙুৱা সাজৰে বলিয়া হ'লোঁ ঐ মদ খাই পগলা ভাঙৰে ভঙুৱা সাজৰে বলিয়া হ'লোঁ ফুল হৈ ফুলিছিলা মোৰ অ মনৰ ফুলনিত এপাহি সুগন্ধি ফুল নুবুজিলোঁ সেই ফুলৰে মূল ধুনীয়া ফুলৰে পাহিত অযুত পৰুৱা ছিঙিব নোৱাৰি জানা ধুনীয়া ফুলৰে পাহি সঁচাই মৰহা ধুনীয়া ফুলৰে পাহি সঁচাই মৰহা মোৰ ইয়াত মই দিনে হাজিৰা কৰি চলোঁ আৰু মোৰ মা দেউতা তেনেকৈ আৰু ঘৰ কিছু কাম থাকে এইবোৰ কৰি তেখেতে যি টি কৰি থাকে ঘৰৰে কাম কৰে বাকী ঘৰ চলোৱা মোৰে দায়িত্ব আহি পৰিছে আৰু মই নিজেই চলাওঁ ঘৰখন দিন হাজিৰা কৰিব হয় দিন হাজিৰা কৰিব যাওঁ আৰু তোমালোকে তামুলীৰ পৰা ইয়ালৈ কেতিয়া আহিছিলা এইটো 1992 চনৰ মানতে এটা মাথাউৰি মানে ভাগি পৰিছিলে চমুৰি মাথাউৰি বুলি কিবা শুনি পাইছিলোঁ তেতিয়া ভাগি পৰা অৱস্থাত আমাৰ থাকিবলৈ জেগা নোহোৱা হ'ল আৰু আমাৰ ইয়াত আমাৰ মাৰ নিজৰ ঘৰ তেখেতৰ ককাই হয় মমাই হয় আমাৰ তেখেতলোকে আচলতে ইয়ালৈ আমাক মাতিলে ইয়াত এটা স্থান দিলে থাকিবৰ কাৰণে আৰু তেনেকৈ আছোঁ ইয়াতে এইটো তোমালোকে য'ত আছা এইখিনি মাৰ ককায়েকৰ মাটি হয় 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 আৰু এতিয়া কি ক'বা যিহেতু তুমি ইমান কষ্ট কৰিছা ত্যাগ কৰিছা আৰু অসমৰ জনসাধাৰণক তুমি কি আহ্বান জনাবা যিহেতু তোমাৰ কণ্ঠ ইমান ধুনীয়াৰ আৰু সামাজিক মাধ্যমত এটা কথা কৈছে যে ৰাজীৱ শদিয়াৰ দৰেই গান সুৰ একেই তেনেধৰণৰ কথাখিনি কৈছে পুনৰ অসমবাসী ৰাইজলৈ কিবা আহ্বান জনাবানে হয় মই নিশ্চয় অসমবাসী ৰাইজলৈ মোক মৰম কৰিব আৰু চবে আঁকোৱালি ল'ব আৰু আগুৱাই নিব
বুলি মই ভাবোঁ আৰু মই তাকে ক'লোঁ ধন্যবাদ জনাইছোঁ অসম ৰাইজলৈ। আৰু এটা কথা সুধোঁ, তুমি যিহেতু বিবাহত আবদ্ধ হ'লা বা তুমি বিবাহ কৰিছা, ক'ৰ পৰা কৰিছা? তোমাৰ এতিয়া সন্তান আছেনে? হয়, মোৰ ছোৱালী এজনী আছে আৰু মই ধুলিজান পৰা কৰিছোঁ, বিয়া কৰাইছোঁ। ছোৱালীজনী কিমান বছৰ? ছোৱালীজনী মোৰ এতিয়া 2 বছৰ 2 মাহ হৈছে। ঠিক আছে, আৰু গান শুনিম তোমাৰ পৰা। হয়, মই এইবাৰ বিহু এটি শুনাব বিচাৰিছোঁ। অ নৈয়ে সলালে উটি সাগৰলে বব, মোক এৰিলেও তুমি স্মৃতি থাকি যাব। অ নৈয়ে সলালে উটি সাগৰলে বব, মোক এৰিলেও তুমি স্মৃতি থাকি যাব। অ নৈয়ে সলালে উটি সাগৰলে বব, মোক এৰিলেও তুমি স্মৃতি থাকি যাব। অ অথাই সাগৰত তুমি মোকে ঠেলি দিয়া, মোকে কন্দুৱাই তুমি আনৰ যদি হোৱা, এদিন তুমি নিজেও কান্দিবা তুমি জানানে, এদিন তুমি নিজেও কান্দিবা। অ নৈয়ে সলালে উটি সাগৰলে বব, মোক এৰিলেও তুমি স্মৃতি থাকি যাব। নশিল্পী ৰাজীৱ শদিয়াৰ তেওঁৰ গান গায় আমাৰ গাঁৱৰে এজন ল'ৰা সামাজিক মাধ্যমৰ অতি চৰ্চা হৈছে। আৰু আজি আপোনালোকে টাইম এইতে আমাৰ এই গাঁৱৰ এই অতি ভিতৰুৱা গাঁৱৰ এই দৰিদ্ৰ পৰিয়ালটোৰ মাজলৈ আহি যি প্ৰচাৰ কৰিবৰ কাৰণে আহিছে, তাৰ বাবে আমাৰ গাঁৱৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু ল'ৰাজন গানৰ লগত সৰুৰে পৰা জড়িত আৰু তেওঁ গানত জড়িত হওঁতেই আমাৰ সন্মানীয় ৰাজীৱ শদিয়াদেৱকে লগ পাইছে আৰু তেওঁ গানেই কেৱল চৰ্চা কৰি কৰি আজি তেওঁৰ ৰাজীৱ শদিয়া আমাৰ মাজৰ পৰা হেৰাই যোৱাৰ পাছত তেওঁক ৰাজীৱ শদিয়াক স্মৰণ কৰি পেলাই গানবিলাক গাই আছে আৰু অসমৰ ৰাইজে আঁকোৱালি লোৱাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তেওঁক এনেদৰে মৰম দি যাওক আৰু তেওঁক যাতে অসমৰ শিল্পী ক্ষেত্ৰখনলৈ যাতে আগবঢ়াই নিয়াত যে সকলো ৰাইজে সহায় সহযোগিতা আগবঢ়াই যাওক। আৰু এটা কথা ক'ম আমি যে 1992 চনত যে আমাৰ বান বিধ্বস্ত অঞ্চলৰ পৰা তেওঁলোকে ইয়ালৈ আহি সংস্থাপনৰ কাৰণে আহি তেওঁ ইয়াতে বেলেগৰ মাটিত আশ্ৰয় লৈ আছে আৰু এই পৰিয়ালটি অতিকৈ দৰিদ্ৰ পৰিয়াল, অতি দুখেৰে ইয়াৰ এজন জ্যেষ্ঠ ভাতৃ আৰু এজন কনিষ্ঠ ভাতৃ তেওঁ আমাৰ মাজৰ পৰা অকাল মৃত্যুক আঁকোৱালি ল'লে আৰু তেওঁৰ একমাত্ৰই তেওঁলোকৰ চিকিৎসাৰ অভাৱৰ কাৰণে মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল আৰু তেওঁলোকৰ ঘৰখনৰ সমস্ত দায়িত্ব ইয়ে ল'লে আৰু দুখ বেদনা যিহেতু দুজনকৈ ভাতৃ হেৰুৱাব লগা হ'ল, সেই হেৰুৱাৰ পাছতে তেওঁ সংগীতৰ চৰ্চাৰ পৰা কিছু আঁতৰি থাকিব লগা হ'ল। পুনৰবাৰ অসমৰ ৰাইজে তেওঁক মৰম দিছে, এই মৰমৰ দ্বাৰাই তেওঁ যাতে আগবাঢ়ি যাব পাৰে তেওঁৰ সপোনবিলাক আৰু ৰাজীৱ শদিয়াদেৱৰ যোনবিলাক সংগীত যোনবিলাক গীত যাতে এওঁৰ দ্বাৰাই যাতে আহিব লগা প্ৰজন্মই গানবিলাক স্মৰণ কৰিব পাৰে, সোঁৱৰাব পাৰে, গানবিলাক যাতে জীয়াই ৰাখিব পাৰে, এই ব্যৱস্থা যাতে অসমৰ ৰাইজে কৰি দিয়ে তাৰ বাবে আমি অনুৰোধ জনাম।